দশকত আমি প্ৰতিটো প্ৰত্যাহ্বানকে পৰাস্ত কৰি বিজয়ী হৈ আহিলোঁ। কৌটি কৌটি দেশবাসীৰ সংকল্প অমৃতকাল পঁচিশ বছৰ জোৰা, কিন্তু আমি আমাৰ লক্ষ্যত উপনীত হবলৈ এতিয়াৰে পৰা হাত জাম দিব লাগিব। যোৱা বছৰবোৰত আৰম্ভ হোৱা অনেক যোজনাৰ লাভ কোটি কোটি দৰিদ্ৰৰ ঘৰ গৈ পাইছেগৈ, কিন্তু এতিয়া আমি স্যাচুৰেশ্যন পৰ্যন্ত যাব লাগিব, পূৰ্ণতা পৰ্যন্ত যাব লাগিব। 100% গাঁৱত ৰাস্তা হওক, 100% পৰিয়ালৰ বেংক একাউণ্ট হওক, 100% হিতাধিকাৰীয়ে পোৱা আয়ুষ্মান ভাৰতৰ কাৰ্ড হওক, 100% যোগ্য ব্যক্তিয়ে পোৱা উজ্জ্বলা যোজনা আৰু গেছ কানেকশ্যন হওক, চৰকাৰৰ বীমা যোজনা হওক, পেঞ্চন যোজনা হওক বা আৱাস যোজনা, আমি সেই প্ৰতিগৰাকী ব্যক্তিক আনিব লাগিব যি এইবোৰৰ বাবে যোগ্য। মোৰ কুটুম্বসকল, বিকশিত ভাৰত সংকল্প যাত্ৰা স্যাচুৰেশ্যনৰ বাবে চৰকাৰৰ লক্ষ্যসমূহত উপনীত হোৱাৰ সবলীকৃত মাধ্যম প্ৰতিখন ঘৰলৈ উজ্বলা যায়, কাৰণ সংকল্প আছিল ধোঁৱাক পৰাস্ত কৰাৰ। মনত আছে নহয় আমাৰ সৰু ছোৱালীবোৰ কেনেকৈ পানী আনিবলৈ গৈছিল, যাৰ ফলত তেওঁলোক বিদ্যালয়লৈ যাব নোৱাৰিছিল। কিন্তু এতিয়া ঘৰত পানীৰ নল আছে আৰু আমাৰ ছোৱালীবোৰ আছে বিদ্যালয়ত, কাৰণ সংকল্প আছিল প্ৰতিটো ঘৰতে পানীৰ যোগান ধৰা। কিন্তু এতিয়া স্বাধীনতাৰ পাছত সকলোৱে নিৰপেক্ষভাৱে লাভ কৰক প্ৰধানমন্ত্ৰী আৱাস। মোজাঙানো গগদে হায়াং জলানো মহাদমা বিনি থাকাইনো ভারত সরকার আর আসাম সরকারের সীমানিক জনায় কো জান সেবেন সাবে থ্যাংক ইউ আহি আছে নেই লাভ কোন ভাটা रोजा रोजा सबाइफोर जासिनाय थाबाय। जोंना दानाय लुनाय बे आइडिया सोलिगासिनो, जोङो दख'ना गामसा बिहु गामसा सादोर बायदिसिना बानायनाय हाबाया जोंना आवगायगासिनो दं। जोंना गिबियाव सिगाङाव त्रिपालनिसोमोन न'आ, दा जोङो टिं आरो पसखुन्थिया होनो हाबाय। आरो जोंनिनो कपारेटिभ ससाइटि अफिसनि जोंनि इन्सपेक्टर प्रमद सारा जोंखौ गोबां मदद होगासिनो दं। बिनि थाखाय सारनि सिगां रोजा रोजा साबायखर जासिनाय थाबाय, गोजोन्थों। এইটো ইচ্যুটো লাহে লাহে ঠিক হৈ যাব, বিশেষত ঠিক আছে, ধন্যবাদ। মই আমাৰ এ ডি চি ছাৰক অনুৰোধ কৰিছোঁ তেখেতৰ হাতেৰে যাতে হেল্থ চাইন্স চাৰ্টিফিকেট কেইখন ডিষ্ট্ৰিবিউচন হয়। প্ৰথমতে মাতিছোঁ নিয়াৰ আই নাৰ্জাৰী, নিয়াৰ আই নাৰ্জাৰী Yeah.
সমাজের অন্তিম ব্যক্তিগুলো নিমক খাইছিল। মই আজি সেই ধার খুঁজিবলৈ আহিছো। এই যাত্রা 15 নভেম্বর ভগবান বীর গ্যারান্টি পুরা হওয়ারও গ্যারান্টি। সপোন আর আকাঙ্ক্ষাবুর পুরা করা संकल्प ही साहस, संकल्प ही सेना, संकल्प ही चौकी, संकल्प सबेरा। মনৰছে নহয় কেনেকৈ আগতে কোলা ধোৱাত কাহি কাহি আমাৰ মা আমাৰ ভাই ভনীসকলৰ অৱস্থা কাহিল হৈ পৰিছিল। কাৰণ সংকল্প আছিল ধোঁৱা ঘৰতে পানীৰ যোগান ধৰা। মনত আছে নহয় যেতিয়া গণ্ডি কৰি কৰিহে ঘৰ নিৰ্মাণ কৰা হৈছিল আৰু সেইবোৰো মধ্যভোগীসকলৰ হাতলৈ গৈছিল। এতিয়া স্বাধীনতাৰ পাছত সৰ্বাধিক ঘৰ নিৰ্মাণ কৰা হৈছে আৰু য'ত আছে আটাইবোৰ সুবিধা। কাৰণ সংকল্প আছিল সকলোৱে নিৰপেক্ষভাৱে লাভ। বিভিন্ন গাঁৱৰ পৰা উপস্থিত হোৱা বাইদেউসকল আৰু বিভিন্ন আঁচনিজন আবাদ মানায় যথেষ্ট থাকে নোহাবো মানে এসে মদ মানে আরে দা বে এসে মদজন এসে আগাইসিন হাই মান সাফ্রামো জি এম কিষান আঁচনি মানায় কৃষক বা আবাদারি বিথমাবো বইবা সময় জলে বাইন হাই থাকায় মানে আবাদ মানো হাওয়া দোকানো যায় দা এসেবাবো নেবে 2000 টাকা কিস্তি মন্থাম মন্থাম বিজন এসে আওগাই মরেন দা মিনি সেন্টারা যাইবাই গরি মাসে মানি যাই আং পিএমএমবিওয়াই আসলি গমনে হাকামবাই অঙ্গনবাড়ি গেজেজন বেরাং মন্নানি আং যেবা আং দেহে থানাই সমাও আং গনা কিসানাই জাগরা মুয়া কো সেরে স্টেস নাই বাই দিসনা যেবা আং বাইনানি জানা মাদম মিনি থাকাই আং ভারত সরকার আর আসাম সরকার নিশ্চিত গেজেনে বাউনানে দিকনিয়াওনে দেন ভালো থাকে।